তো গাইস আমার বাটা চাৰিআলিত ঘূৰি থকা আমাৰ এই দাদা এজন আছে দাদাজন কিবা আইনার মই বেশি দিবে নোৱাৰিলো মই গরিব মানুহ মই ৰাইজৰ আগত 10 টকা বাইরে ইচ্ছু আপোনালোকে বেয়া নাপাব বহুত বহুত ধন্যবাদ আপুনি বহুত ধন্যবাদ দিয়া চৰকাৰেতো আপুনি চিনি পাওঁ আপোনাক গাইছ সকলোৱে তেওঁৰ কাৰণে অলপ সেই কৰিব মানুহজনে মানে কিছুমান আছে কিছুমান দোকান চোকান চলাই কিনে মানে 10 টকা এটা দিব মানে টান পাইছে কিন্তু তেহেঁতে মানে নিজে ভিক্ষা খুজি কিনে বেলেগক মানে 10 টকা এটাৰে সহায় কৰিব ট্ৰাই কৰিছে